Hello guys, welcome back to our ethics classes. আমি ডিছকাশ্যন কৰি আছিলোঁ ৱেষ্টাৰ্ণ থিংকাৰ্ছ এণ্ড দেয়াৰ ফিলচফি। তাৰপিছত আমি ডিছকাশ্যন কৰিলোঁ ইণ্ডিয়ান থিংকাৰ্ছ এণ্ড দেয়াৰ ফিলচফি। আজি আমি এই ক্লাছটোত ডিছকাছ কৰিম ইণ্ডিয়ান ফিলচফাৰবিলাকৰ কথা। ঠিক আছে, আহকচোন চাওঁ কেনেকুৱা ধৰণৰ ইণ্ডিয়ান ফিলচফাৰ আছিল আৰু তেওঁলোকৰ ফিলচফিবোৰ কেনেকুৱা ধৰণৰ আছিলে। প্ৰথমতে আমি পঢ়িবলৈ পাম বুদ্ধা। তো গৌতম বুদ্ধৰ কথা কৈছে। Gautam Buddha was an ascetic, a religious leader and a teacher who lived in ancient India during the 6th or 5th century. His teachings laid the basis of Buddhist philosophy and traditions as well as Buddhism as a religion. Buddhist ethics are neither arbitrary standards invented by man for his own utilitarian purpose, nor are they arbitrarily imposed. তো বুদ্ধিষ্টৰ যিবোৰ ইথিক্স আছে সেইবোৰ কিবা আৰ্বিট্ৰেৰী হিচাপে বনোৱা হোৱা নাছিলে। ঠিক আছে, মেন মেড লজ এণ্ড ছ'চিয়েল কাষ্টমছ ডু নট ফৰ্ম দ্য বেচিছ অফ বুদ্ধিষ্ট ইথিক্স। ইট ফাইণ্ডছ ইট ফাউণ্ডেশ্যন নট অন দ্য চেঞ্জিং ছ'চিয়েল কাষ্টমছ বাট ৰাডাৰ অন দ্য আনচেঞ্জিং লছ অফ নেচাৰ। তো বুদ্ধিষ্টৰ যিবোৰ ইথিক্স বনাইছিলে সেইবোৰ প্ৰকৃতিৰ যিবোৰ ল আছিলে, আইন কানুন আছিলে, তাৰ ওপৰতহে বনোৱা আছিলে। সমাজৰ এইবিলাক মানুহে বনোৱা আইন কানুন, ৰুল ৰেগুলেশ্যন, ছ'চিয়েল কাষ্টম, নৰ্ম, সেইবোৰৰ ওপৰত কিন্তু বুদ্ধিষ্ট ইথিক্স নাছিলে। কাৰণ মানুহে বনোৱা ল, আইন কানুন সেইবোৰ সময় সাপেক্ষে সলনি হৈ থাকে। ছ'চিয়েল কাষ্টম, নৰ্মছবিলাক ছ'চাইটি ডাইনামিক, গতিকে সেইবোৰ সময় সাপেক্ষে সলনি হৈ থাকে। গতিকে বুদ্ধিষ্ট ইথিক্সে যিবোৰ বনাইছিলে সেইবোৰ লছ অফ নেচাৰৰ ওপৰত বনাইছিলে। মৰেলিটি ইন বুদ্ধিজম, Buddhist morality judges an action, good or bad, based on the intention or motivation from which it originates. তো কিবা এটা একশ্যন গুড নে বেড, ঠিক আছে, সেইটো কিহৰ ওপৰত বেছ কৰি পেলাই কৈছিলে, তাৰ ইণ্টেনশ্যনটো কি ইণ্টেনশ্যন লৈ পেলাই সেই কামটো কৰিছে, সেই ইণ্টেনশ্যনৰ ওপৰতহে সেই একশ্যনটো গুড অৰ বেড তাৰ কথা ক'ব। একশ্যন ডেট হেভ দেয়াৰ ৰুটছ ইন গ্ৰীড, হেট্ৰেড অৰ চেলফিছনেছ আৰ কনচিডাৰ্ড বেড। লোভৰ কাৰণে, হিংসাৰ কাৰণে, ঘৃণাৰ কাৰণে, নিজৰ স্বাৰ্থপৰতাৰ কাৰণে যদি কিবা কাম কৰিছা তেন্তে সেইটোক বেয়া বুলি কৈছিলে। কল্ড অকুশলা কাম্মা, একশ্যন হুইচ আৰ ৰুটেড ইন দ্য ভাৰ্চুছ অফ জেনেৰচিটি, লাভ এণ্ড উইষ্টম আৰ মেৰিটিয়াছ এণ্ড গুড, কল্ড কুশলা কাম্মা। তো লাভ, উইষ্টম, কম্পেশ্যনৰ কাৰণে যদি কিবা একশ্যন লৈছিলা সেইবোৰ কুশল কাম্মা বুলি কয়। 3 essentials for life that Buddhism consider, তিনিটাকে এছেঞ্চিয়েল বস্তু জীৱনৰ কাৰণে কি বুলি কৈছিলে। উইজডম, প্ৰজ্ঞা, ইট কামছ ফ্ৰম দ্য ৰাইট ভিউ, ইট লিড টু দ্য ৰাইট ইণ্টেনশ্যন। ইথিকেল কণ্ডাক্ট, চিলা, দ্য ৰাইট ভিউ এণ্ড দ্য ইণ্টেনশ্যন আৰ গাইডছ টু ইথিকেল কণ্ডাক্ট। ৰাইট স্পীচ, ৰাইট একশ্যন, ৰাইট লিভলিহুড, ৰাইট এফৰ্ট। কনচেনট্ৰেশ্যন, সমাধি, ইট ফ'কাছ ইজ চেল্ফ এক্টিভিটি টু হেভ right mindfulness and right concentration. When wisdom, ethics and concentration become a way of life, one gains enlightenment. তো মহাত্মা বুদ্ধৰ 8টাকে 8-fold পাঠ আছিলে, অষ্টাংগিক মাৰ্গ আছিলে 8-fold পাঠ। তাত আছিলে ৰাইট নলেজ থাকিব লাগিব, ৰাইট ভিউ থাকিব লাগিব, এটা ভাল দৃষ্টিভংগী থাকিব লাগিব। যদি তোমাৰ এটা ভাল দৃষ্টিভংগী থাকে, ৰাইট নলেজ থাকে, তেতিয়া তোমাৰ ভাল থটবোৰ আহিব, পজিটিভ থটবোৰ আহিব। লাইফক লৈ এটা পজিটিভ দৃষ্টিভংগী থাকিব লাগিব, তেতিয়া তোমাৰ পজিটিভ থটবোৰ আহিব, ভাল ইণ্টেনশ্যন আহিব। তো ৰাইট দৃষ্টিভংগী থাকিলে, ভিউ থাকিলে, ইণ্টেনশ্যনবোৰ ভাল আহিলে, ভাল থটবোৰ আহিলে, তুমি মুখেদি ভাল কথা ক'ব, ৰাইট স্পীচ আহিব, ভাল একশ্যন ল'বা, ভাল কাম কৰিবা, তাত ভালকৈ এফৰ্ট দিবা, ৰাইট এফৰ্ট আহিব, ভাল লিভলিহুড এটা ল'বা, ভাল কথা ইনকাম কৰিবলৈ শিকিবা। আৰু যেতিয়া তোমাৰ ৰাইট মাইণ্ডফুলনেছ থাকিব, তুমি প্ৰেজেণ্টত জীয়াই থাকিবলৈ শিকিবা, ভৱিষ্যতৰ কথাবোৰক লৈ ভয় কৰা বন্ধ কৰিবা। ভৱিষ্যতে কি হ'ব কোনেও নাজানে। অতীতৰ কথাবোৰক লৈ তুমি চাফাৰ কৰাটো বন্ধ কৰিবা, কষ্ট দিয়াটো বন্ধ কৰিবা, প্ৰেজেণ্টত জীয়াই থাকিবলৈ শিকিবা, ৰাইট মাইণ্ডফুলনেছ প্ৰেক্টিছ কৰিবা। তেতিয়া তোমাক কনচেনট্ৰেটেড কৰিবা, তুমি বৰ্তমানত কনচেনট্ৰেটেড কৰিবা, বৰ্তমানত ফ'কাছ কৰিবা। তেতিয়া তোমাৰ কি হ'ব, উইজডম আহিব, ইথিকেল মৰেল প্ৰিন্সিপালবোৰ ফ'ল' কৰা হ'ব,
তেতিয়া তুমি এনলাইটেন ফিল কৰিবা ঠিক আছে এটো কথা কৈছে গতিকে এইটা আছে 8-fold path right knowledge right intention right speech right action right livelihood right effort right mindfulness and right meditation four noble truth চাৰিটা noble truth কথা কৈছে বুদ্ধাই কি the truth of suffering আমি যে সাফাৰ কৰো কিয় ডিজায়াৰবোৰৰ কাৰণে no matter how much we struggle we are unable to find the ultimate happiness or satisfaction যিমানে চেষ্টা নকৰো কিয় আমি কেতিয়াও আমি হেইটো আল্টিমেট লেভেলত হ্যাপি হ'ব নোৱাৰো কিবা নহয় কিবা আমাৰ ৰখি যাবই একদম ফুলি স্যাটিসফাই আমি কেতিয়াও নহম ইটো লৈছো এই আও বালেকটা ল'ব লাগে ইটো লৈছো এইটো বস্তু কমি আছে গতিকে আমি কেতিয়াও আল্টিমেট হ্যাপিনেস বা স্যাটিসফ্যাকশন লাভ নকৰো suffering is the common bond we share ধনী মানুহটো কিবা নহয় কিবা সাফাৰিং কৰি আছে দুখীয়া মানুহটো কিবা নহয় কিবা এটা সাফাৰিং কৰি আছে তো সাফাৰিং ধনী দুখীয়া আপাৰ কাষ্ট লোৱাৰ কাষ্ট ৰিলিজন একো নাচায় বেকগ্ৰাউণ্ড একো চেক নকৰে সবৰে সাফাৰিং কৰি আছে কাৰোবাৰ কম কাৰোবাৰ বেছি therefore suffering is the real truth of our existence তো আমাৰ কমননেস কি সাফাৰিং excess desire আমি নিজৰ ডিজায়াৰবোৰ কন্ট্ৰোল কৰিব নোৱাৰো ক্ৰেভিংছ দুদিনমান জাংক ফুড বাদ দিব তাৰ পাছদিনাখনে গৈ পেলাই ক্ৰেভিংছ ৰখাব নোৱাৰি পেলাই জাংক ফুড খাই দিব দুদিনমান সিগাৰেটটো বাদ দিব তাৰপিছত দুদিনমানৰ ওচৰতে ক্ৰেভিংছ হৈ পেলাই সিগাৰেটটো খাই দিব excess desires and ignorance about reality are the cause of suffering ডায়াবেটিছ হৈ আছে কিন্তু হেটো ফ্যাক্টটো ইগনোৰ কৰিব মিঠাই কম খাই ল'ব আৰু সাফাৰিং হ'ব তেতিয়া নিজৰ ডিজায়াৰটো কন্ট্ৰোল কৰিব নোৱাৰে the truth about the end of suffering if desire is eliminated then only the suffering would stop আমি কোন ধৰণৰ ডিজায়াৰটো ৰখাবই নোৱাৰিম আমি ডিজায়াৰ ৰখাব নোৱাৰিম তেতিয়াহে আমাৰ সাফাৰিং বন্ধ হ'ব this stage when all desires are bound is called nirvana in Buddhism তো যে কয় আমি নিৰ্বাণা লাভ কৰিম নিৰ্বাণা মানে কি তোমাৰ কোন ধৰণৰ ডিজায়াৰ থাকিব নোৱাৰিব যেতিয়ালৈকে তোমাৰ মনত ডিজায়াৰ আছে তুমি নিৰ্বাণা লাভ কৰা the path for ending suffering তো কেনেকৈ এই সাফাৰিংটো বন্ধ কৰিবা শেষ কৰিবা this path is called 8-fold path যেটা মই কলো 8-fold path কেটা কি আছে একবাৰ কৈ দিয়া right view ভাল দৃষ্টিভংগী থাকিব লাগিব right intention ভাল থট আহিব যেটা ভাল থট আহিব তেটা তোমাৰ মুখেদি ভাল কথা ওলাব right speech right action right effort ঠিক আছে right livelihood right concentration right mindfulness it emphasizes a middle path between worldly pleasure and painful asceticism Penkesila 5 refrains Buddhism invites Buddhists to adopt 5 precepts voluntarily in order to live together in civilized communities with mutual trust and respect. These are no killing, kako maribo nwariba, lagile ki jibo jontu নহক কিয়, চৰাই চিৰিকটি নহক কিয়, উদ্ভিদে নহক কিয়, no stealing, চুৰ কৰিব নোৱাৰিবা, no lying, মিছা কথা ক'ব নোৱাৰিবা, no sexual misconduct, কোনো ধৰণৰ sexually misconduct কৰিব নোৱাৰিবা, sexually harassment, sexually abuse, rape, এইবোৰ পাৰ্টত থাকিব লাগিব no intoxicant কোনো ধৰণৰ মদ মাছৰ জৈৱ মুখত দিব নোৱাৰিবা কোনো ধৰণৰ এডিকশ্যন থাকিব নোৱাৰিব intoxicating substance ল'ব নোৱাৰিবা এইকেইটা আমাৰ 5 refrain এইকেইটা পৰা আমাৰ দূৰত থাকিব দিছে no killing মাৰিব দিয়া নাই no stealing no lying no sexual misconduct and no intoxicants তো ইমানে আসলে বুদ্ধাৰ টিচিং নেক্সট আমি পঢ়িম গুৰু নানক দেৱজী গুৰু নানক দেৱে আমাক কি শিকাইছে তাৰ পৰা ইপিএছচি 2023 ত কোৱেশ্চন কৰিছিলে He was the founder of Sikhism and the first of the 10 Sikh gurus. Was a 15th century spiritual reformer and social thinker. His message carries timeless moral and spiritual significance. Major teachings of Guru Nanak: oneness of God, Ik Onkar, belief in a single, formless, divine presence, rejected idol worship and religious divisions. A religionৰ মাজত যিবোৰ ডিভিজন আছে এই আমক ৰিলিজনৰ মনত কি আমক ৰিলিজন এই ৰিলিজিয়াছ ডিভিজন বিলাক একটা নাকচ কৰিছিলে মূৰ্তি পূজা নাকচ কৰিছিলে ঠিক আছে ওৱান সিঙ্গল গড বিশ্বাস কৰিছিলে যাৰ কোনো ধৰণৰ ফৰ্ম নাই
মূৰ্তিবিলাকে এটা ফৰ্ম দিয়ে, সেই মূৰ্তিবিলাকক বিশ্বাস নকৰে, ফৰ্মলেছ ডিভাইন প্ৰেজেন্সৰ ওপৰত বিশ্বাস কৰিছিলে। আৰু ওৱাননেছ অফ গড, ভগৱান এজনেই। আমি জাষ্ট বেলেগ বেলেগ ধৰ্ম যে পালন কৰোঁ, সেইবোৰ জাষ্ট বেলেগ বেলেগ পাঠ হয়, বেলেগ বেলেগ ৰাস্তা হয়, গৈ পেলাই এজনতে লগ হ'ব, পৰম পিতা, পৰমাত্মা, ওৱাননেছ অফ গড। ইকুৱেলিটি অফ অল হিউমেন বিং, যিমানবোৰ মানুহ আছে সকলোটোৱে ইকুৱেল, কোনো ধৰণৰ কাষ্ট নাই, আপাৰ কাষ্ট, লোৱাৰ কাষ্ট, জেণ্ডাৰ ডিছক্ৰিমিনেশ্যন, সেইবোৰ কোনো ধৰণৰ বিশ্বাস নকৰে, চব ৰিজেক্টেড কৰিছিলে, সকলোৱে সমান চকুৰে চাব লাগিব। প্ৰমোটেড ডিগনিটি এণ্ড ইকুৱেল ট্ৰিটমেণ্ট, এক্সাম্পল ইনিচিয়েটেড লাংগাৰ কমিউনিটি কিটচেন টু ৰিএনফৰ্চ ছ'চিয়েল ইকুৱেলিটি। তো গল্ডেন টেম্পলত যাবা, তাত তোমাৰ লাংগাৰ প্ৰেক্টিছ কৰা হয়। লাংগাৰ মানে কি? কমিউনিটি কিটচেন। তুমি যিকোনো ধৰ্মৰ মানুহে তাত খাবলৈ পাব, ফ্ৰীতে খানা খাবলৈ দিয়ে, ঠিক আছে। তোমাৰ মন গৈছে তাত তুমি বাচন ধুব মন গৈছে বাচন ধোৱা, খানা বিলাব মন গৈছে খানা বিলোৱা, যিকোনো ধৰ্মৰ মানুহ যাব পায়, হিন্দু, মুছলিম, খ্ৰীষ্টিয়ান, হিন্দুজম, জৈনিজম, যিকোনো মানুহ যাব পাৰে, কেৱল শিখিজম বুলি কথা নাই। সেইটো আমাৰ গুৰু নানক যে প্ৰেক্টিছ কৰিছিলে নামটো লাংগাৰ, কমিউনিটি কিটচেন, তাত এতিয়া ছ'চিয়েল ইকুৱেলিটি প্ৰমোট কৰা হৈছিলে। লাংগাৰটো মনত ৰাখিব, কমিউনিটি কিটচেন, গুৰু নানক দেৱে আৰম্ভ কৰিছিলে। কিৰাট কাৰো আৰ্ণ অনেষ্টলি, এনকাৰেজ আৰ্নিং থ্ৰু হাৰ্ডৱৰ্ক এণ্ড ইথিকেল মিনছ, বক্ৰপথে ইনকাম কৰিব নালাগে। কণ্ডেম এক্সপ্লইটেশ্যন এণ্ড কৰাপশ্যন। নাম জাপো, ৰিমেম্বাৰ গড, ভগৱানৰ মনত ৰাখিব লাগে। এম্ফাচিছ স্পিৰিচুৱেল প্ৰেক্টিছ থ্ৰু ৰিমেম্বাৰেঞ্চ অফ গডছ নেম এণ্ড ইণ্ট্ৰস্পেকশ্যন, নিজৰ ভিতৰতে চাব লাগে তোমাৰ কি বেয়া গুণ আছে, কি বেয়া কাম কৰি আছা, সেইবোৰ আমি নাইকিয়া কৰিব লাগে। বন চাকো, শ্বেয়াৰ উইথ আদাৰ্ছ, এডভকেটেড শ্বেয়াৰিং ৰিচোৰ্চেছ উইথ দ্য নিডি, নিজৰ নিডটোক ফুলফিল কৰা, তাৰপিছত ছ'চাইটিৰ নিডটো ফুলফিল কৰা, বাকী নিডি পিপলৰ নিডটো ফুলফিল কৰা। এই ৰিচোৰ্চবোৰ তুমি অকলে গোটাই থৈ দিব নালাগে, সা সম্পত্তি অকলে গোটাই পেলাই কি কৰিবা, মই সময়টো নিব নোৱাৰোঁ, গতিকে বেলেগ প্ৰয়োজনীয় মানুহক সেইবোৰ দিয়া, তাৰ ভাগ বতৰা কৰা, শ্বেয়াৰ কৰা সিহঁতৰ লগত, শ্বেয়াৰিং ইজ কেয়াৰিং। প্ৰমোটেড ছ'চিয়েল ৰেছপনচিবিলিটি, ছ'চাইটিৰ প্ৰতি আমাৰ ৰেছপনচিবিলিটি আছে, দেশৰ প্ৰতি আছে, কমিউনিটি ৱেলফেয়াৰ কৰিব লাগিব। কণ্টেম্পৰেৰী ৰিলেভেঞ্চ, বৰ্তমান সময়ত গুৰু নানক দেৱৰ শিক্ষাবোৰ আমাৰ কেনেকৈ কামত আহিব। ছ'চিয়েল ইকুৱেলিটি এণ্ড জাষ্টিছ, চেলেঞ্জেছ কাষ্টিজম, সকলো ধৰণৰ কাষ্ট তেওঁ ৰিজেক্ট কৰিছিলে। কমিউনেলিজম ৰিজেক্ট কৰিছিলে, জেণ্ডাৰ বায়াছ ৰিজেক্ট কৰিছিলে, এলাইন উইথ কনষ্টিটিউচনেল ভেলুজ অফ ইকুৱেলিটি এণ্ড ফ্ৰেটাৰ্নিটি, ৰাইট। এথিকেল গভাৰ্নেন্স, কিৰত কাৰো প্ৰমোটছ, মানে অনেষ্টলি আৰ্ণ কৰিব লাগে। অনেষ্টি এণ্ড ইণ্টিগ্ৰিটি এণ্ড এছেঞ্চিয়েল ফৰ গুড গভাৰ্নেন্স এণ্ড পাব্লিক ছাৰ্ভিচ। সেকুলাৰিজম এণ্ড হাৰমনি, হিজ ইণ্টাৰফেইথ মেছেজেছ এনকাৰেজেছ পিচফুল কো এক্সিষ্টেঞ্চ ইন এ প্লুৰিষ্টিক ছ'চাইটি, বেলেগ বেলেগ ধৰ্মৰ মানুহ যাতে একেলগে শান্তিৰে বসবাস কৰিব পাৰে, ইণ্টাৰফেইথ মেছেজ দিছিল। ৱেলফেয়াৰ এণ্ড ইনক্লুচিভিটি, বন্ড চাকো ছাপোৰ্ট ইনক্লুচিভ ডেভেলপমেণ্ট এণ্ড ৱেলফেয়াৰ পলিচিছ লাইক ফুড ছিকিউৰিটি এণ্ড পাব্লিক হেল্থ। Spiritual and mental well-being, Nam Japo promotes inner peace and balance amid growing stress and materialism in modern life. Nam Japo কি প্ৰমোট কৰে, ইনাৰ পিচ প্ৰমোট কৰে। ভগৱানক আমি মনত ৰাখিব লাগিব, কিবা এটা কাম কৰে ভগৱানক মনত পেলাই কৰিব লাগে। আমাৰ স্পিৰিচুৱেল লাইফটো জীয়াই থকাত আমাক সহায় কৰিব, মেণ্টেল ৱেলবিং ভাল হ'ব। তাৰপিছত আমি পঢ়িম কৌটিল্য, কৌটিল্যৰ টিচিংবোৰ কি কি আছিলে। চায়েন্স অফ ৱেল্থ, কৌটিল্য এক্সপ্লেইনড দ্য চায়েন্স অফ ৱেল্থ ইন হিজ বুক অৰ্থশাস্ত্ৰ, ৱেৰ হি এক্সপ্লেইনড দ্য পলিটিকেল ইকনমি অফ দি নেশ্যন। গভাৰ্নেন্স কেনেকৈ কৰিব লাগে কৌটিল্যই কৈ থৈ গৈছে। কিংছ হেপিনেছ লাইজ ইন দ্য হেপিনেছ অফ হিজ ছাবজেক্ট, প্ৰজাৰ সুখ মানেই ৰজাৰ সুখ, প্ৰজা যিনি সুখী নাথাকে ৰজাও সুখী হ'ব নোৱাৰে, প্ৰজা সুখী নহ'লে তাৰ ৰিভল্ট হ'ব, ঠিক আছে, প্ৰটেষ্ট হ'ব, আন্দোলন হ'ব, ৰজাৰ ৰাজ্যত হাহাকাৰ মচি থাকিব, ৰজাই ক'ত শান্তি থাকিব পাৰিব। হিজ ফ'কাছ লাইজ অন দ্য ৱেলফেয়াৰ ষ্টেট, য়থা ৰজা তথা প্ৰজা, য'ত প্ৰজা থাকিব তাতে ৰজা থাকিব, য'ত ৰজা থাকিব তাতে প্ৰজা থাকিব, য'ৰ ৰজা যেনেকুৱা তাৰ প্ৰজাও তেনেকুৱা। হাইলাইটিং দ্য ইম্পৰ্টেঞ্চ অফ অনেষ্টি, এফিচিয়েঞ্চি, একাউণ্টেবিলিটি অফ দ্য কিং, তো কিং অনেষ্ট হ'লেহে তাৰ প্ৰজা অনেষ্ট হ'ব। ৰাজঋষি কনচেপ্ট, এন আইডিয়েল লিডাৰ is a combination of Raja and Rishi. Like a Raja, he is dynamic, active and has decision-making capacity.
and at the same time, like I says, he should be able to connect with a spiritual and higher level of the world by being wise, should focus on philosophy. He should possess the quality of inviting nature, self-restraint and spirit, intellect and intuition, enthusiasm. তো ৰাজঋষি কনচেপ্টৰ কথা কৈছিলে ৰজাজন এনেকুৱা এজন মানুহ হ'ব লাগিব, এনেকুৱা এজন আইডিয়েল লিডাৰ হ'ব লাগিব যাৰ ৰজাৰ নিচিনা গুণ থাকে আৰু ঋষিৰ নিচিনা গুণ থাকে। ৰজাৰ নিচিনা ডাইনামিক হ'ব লাগিব, এক্টিভ হ'ব লাগিব আৰু শাৰ্প ডিচিশ্যন মেকিং কেপাচিটি থাকিব লাগিব আৰু সাধু সন্তবোৰৰ দৰে তেওঁ স্পিৰিচুৱেল লাইফো প্ৰেক্টিছ কৰিব লাগিব, ৱাইজ হ'ব লাগিব, গুণী হ'ব লাগিব, ধৈৰ্য শক্তি থাকিব লাগিব, ঠিক আছে, শান্ত শিষ্ট কাম কম্প'জ হ'ব লাগিব, ফিল'চফি সেইবিলাকত ফ'কাছ কৰিব লাগিব। তেতিয়া তেখেতে ভগৱানৰ লগত ভগৱানৰ আশীৰ্বাদ পাব। হি শুড পজেছ দ্য কোৱালিটি অফ ইনভাইটিং নেচাৰ, প্ৰকৃতিৰ লগত মিলি থাকিব পাৰিব লাগিব। চেল্ফ ৰেষ্ট্ৰেইন, নিজৰ ওপৰত, নিজৰ ছিক্স চেন্সৰ ওপৰত, ডিজাৰ্ভৰ ওপৰত কণ্ট্ৰল থাকিব লাগিব। ইণ্টেলেকচুৱেল হ'ব লাগিব, এনথুচিয়াষ্টিক হ'ব লাগিব। He advocated that science is a great source of power. He further believed that power is strength, and it is the strength which changes the mind. Calm down, dond bhed. ঠিক আছে, প্ৰথমে বুদ্ধিয়ে চেষ্টা কৰি চাবা, ৰিকুৱেষ্ট কৰি চাবা যে প্লিজ এই কামটো কৰি দিয়ক, নাই হোৱা। দাম দি পেলাই চাবা, দাম দি মানে পইচা দি পেলাই চাবা এইটো কাম হৈ যাওক, নাই হোৱা। দণ্ড দি পেলাই চাবা, ভয় খোৱা, দাবী ধমকি দিয়া, কামটো হৈ যাওক, নাই হোৱা। তাৰপাছত সেইকেইটা মানুহৰ মাজতে তুমি দণ্ড লগাই দিয়া, ভেদ আনি দিয়া সিহঁতৰ মাজত, তেতিয়া তোমাৰ কামটো সিজি যাব। সাম দাম দণ্ড ভেদ এইবোৰ শিকাইছিলে। তো পাৱাৰটো ষ্ট্ৰেংথ বুলি কৈছিলে, যাৰ তাত পাৱাৰ আছে, অথৰিটি আছে, তাতে ষ্ট্ৰেংথ আছে, সি বেলেগৰ মানুহৰ মাইণ্ডটো সলাই দিব পাৰে। এজন মানুহে চিঞৰি কৈ আছে যে আমি গছ পুলি ৰুব লাগে, গছ কাটিব নালাগে, চিঞৰি কৈ আছে, তাৰ কথা কোনো শুনা নাই। DC এজন আহি গ'ল, IAS অফিচাৰ এজন আহি গ'ল, সি আহি পেলাই কৈছে ইয়াত কোনো গছ কাটিব নোৱাৰোঁ, তাৰ কথা চবেই শুনিব। তেতিয়া DC আহিছে বুলি চবেই একদম গোপাগোপি লগ হ'ব, চবেই শুনিব তেতিয়া তাৰ কথা। কিয়? কাৰণ সেই ডিচিজন IAS অফিচাৰজনৰ পাৱাৰ আছে, অথৰিটি আছে। পাৱাৰ আৰু অথৰিটি থাকিলে সেইটো তোমাৰ ডাঙৰ শক্তিৰ উৎস, তাৰ জৰিয়তে তুমি মানুহৰ মন পৰিৱৰ্তন কৰিব পাৰা। The power is strength. It is the strength which changes the mind. In a warlike situation, both Kautilya and Machiavelli share the same reasoning. আৰু warlike situationত Kautilya আৰু Machiavelli যিখিনি কথা একে বুলি কৈছে। Both propagate that kings should be closely involved in the science of war. Warত যেনি ৰজাই যোৱা নাই, কি আৰু ৰজাটো। Kautilya has proposed 3 types of war. Open war. Kautilya 3টা টাইপৰ war কথা কৈছে। প্ৰথম কথা হ'ল ডাইৰেক্ট যুদ্ধ, ডাইৰেক্ট কনফ্লিক্ট হ'ব। Concealed war, it is fought on the line of guerrilla warfare. Guerrilla warfare কৈছে লুকাই চুকাই কাজিয়া কৰি থাকে, এটেক কৰি থাকে। তাত মানে লাইফ আৰু প্ৰপাৰ্টি ডেমেজটো কম হয়। Silent war, cold war বিলাক যে চলি থাকে। It is fought continuously inside the kingdom itself so that the king's power does not get diluted. He said corruption is a natural in government. তো গভৰ্ণমেণ্টত কৰাপশ্যনটো নেচাৰেলি হ'বই। As being selfish is human nature, কাৰণ মানুহৰ প্ৰকৃতিটোৱে স্বাৰ্থপৰতা আছে, গতিকে কৰাপশ্যন হ'বই গভৰ্ণমেণ্টত। One has to control corruption, কিন্তু সেই কৰাপশ্যনৰ লিমিটটো আমি কণ্ট্ৰল কৰিব লাগিব, ঠিক আছে। ছেকেণ্ড জন হ'ল থিৰুভাল্লুভাৰ, তেখেতৰ টিচিংছবোৰ কি আছিলে চাওঁ। Truthfulness, even a lie could be considered as truth if that lie is harmless and brings unquestionable benefit. যদি তুমি এটা ভাল কামৰ কাৰণে এটা মিছা কথা ক'বলগীয়া হৈছে, তাত একো কথা নাই, তেতিয়া সেই মিছাটো আমি মিছা বুলি নথওঁ। ইয়াত সেইটোৱে কৈছে ট্ৰুথফুলনেছ। যদি এনেকুৱা এটা মিছা কথা কওঁ যিটো হাৰ্মলেছ হয় আৰু বহুত বেনিফিট আনি দিব ছ'চাইটিৰ, তাক আমি মিছা কথা বুলি গণ্য নকৰোঁ। সেইটো কৈছে আমাৰ থিৰুভাল্লুভাৰে। গড এণ্ড ৰিলিজন, even if God and faith does not want it,
Your true efforts will bear efforts. যদি তোমাৰ কিসমত কপাল আৰু ভগৱান তেওঁ যদি নিবিচাৰে তথাপিও তুমি যে এফৰ্টটো দি আছা সঁচা ট্ৰু এফৰ্টটো দি আছা তাৰ কিন্তু ফল তুমি পাবাই Forgiveness, retaliation will be a momentary joy, but patience and forgiveness will bring joy for life. তো কোনোবাই তোমাক চৰপা দিছে তুমি খঙত আগবাবুলা হৈ গৈছা তো তাকো উল্টাকৈ এক চৰ মাৰি দিছা তো তাৰ মনত শান্তি লাগি থাকিব মই ৰিভেঞ্চ লৈ ল'লোঁ ৰেটেলিয়েট কৰি দিলোঁ বাট সেই জয়টো তোমাৰ মমেণ্টাৰী হ'ব কিন্তু তুমি যদি তাক তাৰ ভুলৰ বাবে ক্ষমা কৰিব পাৰিছা ধৈৰ্য ধৰিব পাৰিছা সেই তোমাৰ লাইফ টাইমৰ কাৰণে জয় দিব Right speech, even fire burns will heal easily, but burns from loose words will never be. মুখৰ পৰা ওলোৱা শব্দ আৰু ধনৰ পৰা ওলোৱা কাৰ কেতিয়াও উভতি নাহে তো কি কোৱা কেনেকৈ কোৱা ক'ত কোৱা থান কাল পাত্ৰ চাইহে কথা ক'ব লাগে কথাতে বতা পায় কথাতে কটা যায় তোমাৰ কথাই যদি বেলেগক হাৰ্ম কৰিছে তেন্তে তোমাৰ কথা বিষ তুল্য তোমাৰ কথাই যদি বেলেগৰ মুখত হাঁহি বিৰিঙাইছে তোমাৰ কথা মিঠা ঠিক আছে মিঠা তুল্য তো জুয়ে পুৰা ঘাওকণো শুকাই যাবগৈ কিন্তু তোমাৰ মুখৰ পৰা যিটো জুই লগা শব্দ ওলালে তিতা শব্দ ওলালে সেইটোৱে কিন্তু বহুত দিনলৈ পুৰি থাকিব সেইকাৰণে ৰাইট স্পীচ দিব লাগে নেশ্যন ষ্টেট এ নেশ্যন শুড ৱৰ্ক অন 5 key elements হেল্থ ইকনমি ডিফেন্স হাৰ্ভেষ্ট এণ্ড হেপিনেছ তো এখন দেশে সদায় হেল্থৰ ওপৰত কাম কৰিব লাগে ইকনমিৰ ওপৰত কাম কৰিব লাগে ডিফেন্সৰ ওপৰত কাম কৰিব লাগে হাৰ্ভেষ্টৰ ওপৰত কাম কৰিব লাগে হেপিনেছৰ ওপৰত কাম কৰিব লাগে এই 5টা কি এলিমেণ্ট বুলি কৈছে হেল্থ ডিফেন্স ইকনমি হাৰ্ভেষ্ট হেপিনেছ হাৰ্ভেষ্ট মানে এগ্ৰিকালচাৰ তাৰ ওপৰত কাম কৰিব লাগে এপ্লিকেশ্যন Thiruvalluvar's philosophy becomes the guiding light to the modern quest of revenge and vengeance between the people, communities and nation-state. Examples like atheists getting more success, Gandhi's ability to forgive people of their ignorance, and eightfold part of Buddha stand on Thiruvalluvar's policy. তো গান্ধীজীয়ে মানুহ ক্ষমা কৰি দিব পাৰিছিলে কাৰণ ক্ষমা স্বৰ্গীয় বস্তু ঠিক আছে কৰে স্বৰ্গীয় বস্তু যেতিয়া তোমাৰ গাটো দেৱতা তুল্য গুণ থাকিব লাগিব তেতিয়াই তুমি ক্ষমা কৰিব পাৰিবা অসুৰ নিচিনা গুণ থাকিলে তুমি প্ৰতিশোধে ল'ব যাবা তো থিৰুভল্লুৱাৰ পলিচিবিলাকত গান্ধীৰ সেই ক্ষমা কৰিব পৰা এবিলিটি বা বুদ্ধাৰ যিটো 8fold পাঠ পঢ়িলোঁ তাৰ বিষয়ে আমি উল্লেখ দেখিবলৈ পাওঁ নেক্সট আহিব স্বামী বিবেকানন্দা ৰেচনেলিজম হি ৱাজ এ পায়োনিয়াৰ অফ দি ৰেচনেলিষ্ট মুভমেণ্ট ইন ইণ্ডিয়া and a follower of Vedanta philosophy. He desired the amalgamation of Western and Indian philosophy for a happy life. মই কৈছোঁ ৱেষ্টাৰ্ণ আৰু মেটেৰিয়েলিষ্টিকটো অকণ ল'ব লাগে ইণ্ডিয়াৰ যিটো স্পিৰিচুৱেল লাইফ আছে সেইটো এডপ্ট কৰিব লাগে তুমি এটা হেপ্পী লাইফ লিড কৰিবা কিন্তু কেৱল ৱেষ্টাৰ্ণ আৰু মেটেৰিয়েলিষ্টিক ফ'ল' কৰিছা বা কেৱল ইণ্ডিয়াৰ স্পিৰিচুৱেল লাইফটো ফ'ল' কৰিছা তেতিয়া কিন্তু তোমাৰ লাইফটো বৰ এটা হেপ্পী নহ'ব অকণমান আমাৰ মেটেৰিয়েলিষ্টিকো হ'ব লাগিব অকণমান স্পিৰিচুৱেলিষ্টিকো হ'ব লাগিব Education to awaken the people he established Ramakrishna Mission and later Ramakrishna Math. He condemned blind spiritual belief and search for rationality in religion. তো তেখেতে ৰিলিজনটো অন্ধবিশ্বাস কৰিব দিয়া নাছিলে ব্লাইণ্ড স্পিৰিচুৱেল বিলিফবিলাক কণ্ডেম কৰিছিলে ঠিক আছে আৰু ৰিলিজনটো আমি ৰেচনেলিটি বিচাৰিব লাগে ৰিলিজনত কিবা এটা কাম কৰিব দিছে কিবা এটা কাম কৰিব দিয়া নাই কিয় কৰিব দিছে কৰিলে কি হ'ব নকৰিলে কি হ'ব মই ভাবি চাব দিছে ক্ৰিটিকেল থিংকিং কৰিব দিছে ৰেচনেলিষ্ট মুভমেণ্ট আনি দিছিলে ৰিলিজনত যি কৈছে তাকে একো নাভাবি নুশুনি পালন কৰিলে নহ'ব কিয় দিছে কৰিলে কি হ'ব নকৰিলে কি হ'ব সেইবোৰ কোৱেশ্যন কৰিব লাগে সেইবোৰ জানিব চেষ্টা কৰিব লাগে ৰেচনেলিটি আনিব লাগে Brotherhood through his iconic speech at the World Parliament of Religion Conference, he developed the brotherhood among the people of India and the people of the globe. The World Parliament of Religion Conference পাতিছিলে চিকাগোত 1893 তাত তেওঁ পাৰ্টিচিপেট কৰিছিলে তেওঁ আইকনিক স্পীচ এটা দিছিলে গৈকে লেডিজ এণ্ড জেণ্টেলমেন বুলি কৈ দিলে মানুহে তালি বজাই দিছে তো তেওঁ ইণ্ডিয়াৰ মানুহখিনি আৰু গোটেই বিশ্বৰ মানুহখিনিৰ মাজত ব্ৰাদাৰহুড প্ৰমোট কৰিছিলে সেই আইকনিক স্পীচৰ জৰিয়তে
Application: his ideas on brotherhood are more relevant today as the world has become a global village and the people of different backgrounds have come closer, leading to racial and communal conflicts, as recently seen in the Charlie Hebdo case in France and George Floyd case in the USA. তো ব্ৰাদাৰহুড প্ৰমোট কৰিছিলে, ফ্ৰেটাৰ্নিটি প্ৰমোট কৰিছিলে, আৰু সেইটো আজিকালি খুব ৰিলেভেণ্ট, কাৰণ গোটেই গ্ল'বেলাইজেশ্যনৰ ফলত গোটেই গাঁওখনে এখন সৰু গাঁৱত ৰূপান্তৰিত হৈ গৈছে। গ্ল'বেলাইজেশ্যনৰ ফলত গোটেই পৃথিৱীখনেই এখন সৰু গাঁৱত ৰূপান্তৰিত হৈ গৈছে। ঠিক আছে, গতিকে এনেকুৱা ধৰণৰ অৱস্থাত যদি ৰেচিয়েল ডিছক্ৰিমিনেশ্যন হৈ আছে, দেখিছিলোঁ USA-ত জৰ্জ ফ্লয়ড, তেওঁক এনেকৈ অত্যাচাৰ কৰি পুলিচে এৰেষ্ট কৰিব যাওঁতে অত্যাচাৰ কৰি মাৰি দিবলৈ। তো জৰ্জ ফ্লয়ডৰ কেছবিলাকে এতিয়াও কৈ থাকে ৰেচিয়েল ডিছক্ৰিমিনেশ্যন এতিয়াও হৈ আছে। সেইবোৰ আমি কি কৰিব লাগিব? কাৰ্ভ কৰিব লাগিব। তাৰ কাৰণে আমি কি কৰিব লাগিব? ব্ৰাদাৰহুড, ফ্ৰেটাৰ্নিটি প্ৰমোট কৰিব লাগিব। তাৰ কাৰণে আমি এইবোৰ স্বামী বিবেকানন্দৰ দৰে তেওঁৰ ফিলচফিবোৰ ফ'ল' কৰিব লাগিব, তেওঁক আইডিয়েল হিচাপে মানিব লাগিব। M.K. Gandhi, important teachings of Mahatma Gandhi. Power is of two kinds. Power দুটা কাইণ্ডৰ থাকে, দুটা ধৰণৰ থাকে। Power based on love is more effective and lasting than power based on fear of punishment. তো ইয়াত কৈছে power based on love is more effective and lasting than power based on fear of punishment. কাৰোবাক তুমি ভয় খুৱাইছা, ভয় খুৱাই পেলাই পাৱাৰটো লৈছা। জোৰ যাৰ মুলুক তাৰ, জোৰ দেখুৱাই পেলাই তুমি মানুহক ভয় খুৱাইছা, আৰু তাৰপৰা যিটো পাৱাৰ ফিল কৰিবা সেইটো বৰ এটা লং লাষ্টিং নহয়। যোনদিনাখনে সেই মানুহখিনিয়ে ৰেটেলিয়েট কৰিবৰ কাৰণে শিকিব, ৰিভল্ট কৰিবৰ কাৰণে শিকিব, তোমাৰ এগেইনষ্টত মাত মাতিব, সেইদিনাখনে সিহঁতৰ ভয়টো শেষ হৈ যাব, লগত লগত তোমাৰ পাৱাৰ শেষ। কিন্তু তুমি মানুহক ভাল পাই পেলাই তুমি মন জয় কৰিব পাৰিছা, কেয়াৰ দেখুৱাইছা, কম্পেশ্যন, এম্পেথি ফিল কৰিছা, তেওঁলোকৰ মনটো জয় কৰিব পাৰিছা, তেতিয়া তুমি যি ক'বা মানুহখিনি সেইখিনিয়ে ভালভাৱে বিশ্বাস কৰিব আৰু সেই কথা শুনিব, মানিব। মহাত্মা গান্ধীয়ে সেইটোৱে কৈছিলে, সমাজৰ প্ৰতিটো ছেকশ্যন, প্ৰতিটো ৰিজনৰ মানুহৰ লগত কানেক্ট কৰিব পাৰিছিলে, তেওঁলোকক মৰম দিছিলে আৰু তেওঁলোকৰ ইণ্টাৰেষ্টবোৰৰ কাৰণে মাত মাতিছিলে। সেইকাৰণে সেই সকলোবোৰ মানুহে মহাত্মা গান্ধীকে নিজৰ লিডাৰ হিচাপে মানি লৈছিলে, যে এইজনে মানুহ যে আমাক সকলোকে সমান চকুৰে চায়, আমাৰ মানুহ বুলি ভাবে, আমাৰ ইণ্টাৰেষ্টবোৰৰ কাৰণে মাত মাতিছে। তো এওঁ যদি কয় যে স্বাধীনতা আন্দোলন কৰিব লাগে, তেন্তে আমি কৰিম, আমি স্বাধীনতা আন্দোলন যোগদান কৰিম। তো লাভৰ ওপৰত বেছ কৰিবলৈ যিটো পাৱাৰ পাবা, সেইটো ইফেক্টিভো হ'ব আৰু লং লাষ্টিঙো হ'ব। লাভ এণ্ড টলাৰেঞ্চ হেভ দ্য পটেঞ্চিয়েল টু ৰিজল্ভ কনফ্লিক্টছ এণ্ড ব্ৰিং এবাউট পিচ ইভেন ইন দ্য মিডষ্ট অফ আনৰেষ্ট এণ্ড টাৰ্মইল। তো লাভ আৰু টলাৰেঞ্চে তোমাৰ কনফ্লিক্টটো সমাধান কৰিব পাৰে, শান্তি আনিব পাৰে, আনৰেষ্ট আৰু টাৰ্মইলৰ মাজতো। কনষ্ট্ৰাক্টিভ কনভাৰ্চেশ্যন উইথ এনিমিজ কেন লিড টু পিচফুল ৰিজলিউশ্যন। তো যিখিনি এনিমি আছে, শত্ৰু আছে, তেওঁলোকৰ লগত আমি কনষ্ট্ৰাক্টিভ কনভাৰ্চেশ্যন কৰিম, তেতিয়া আমি যিকোনো ধৰণৰ আমাৰ মাজৰ কনফ্লিক্টবোৰ সেইবোৰ আমি পিচফুলি শান্তিপূৰ্ণভাৱে সমাধান কৰিব পাৰিম। এজ এভৰি ৱাৰ ইভেঞ্চুৱেলি কনক্লুড উইথ এ পিচ এগ্ৰিমেণ্ট। যিমান আজিলৈকে ৱাৰ হৈছে আৰু সেইবোৰ সমাপ্তি কেনেকৈ হৈছে, এটা পিচ এগ্ৰিমেণ্টৰ জৰিয়তে, য'ত ডিফাৰেণ্ট পাৰ্টিয়ে নেগচিয়েট কৰে, ঠিক আছে, এটা কনষ্ট্ৰাক্টিভ কনভাৰ্চেশ্যন কৰে। ফৰ চিভিল ছাৰ্ভেণ্ট দেয়াৰ শুড বি এ হাই টলাৰেঞ্চ ইণ্ডেক্স ৱাইল ছাৰ্ভিং দ্য ছ'চাইটি। ছ'চাইটিক ছাৰ্ভ কৰিবলৈ যাওঁতে কেতিয়াবা টেমাটো গৰম উঠি যাবগৈ, ঠিক আছে, তেতিয়াও তুমি কিন্তু অকণ টলাৰেঞ্চ ৰাখিব লাগিব, নিজৰ কামটো কম্প'জাৰ কৰি ৰাখিব লাগিব। ছ'চাইটিৰ কাৰণে তুমি 10টা ভাল কাম কৰা, এটা বেয়া কাম কৰি দিয়া, ছ'চাইটিৰ মানুহে তোমাক সেইদিনাখন লপাত সপাতি অৱস্থা নাইকিয়া কৰিব। কিন্তু সেইটো মানে তুমি এনেকুৱা নহয় যে তুমি কিবা এটা বিচাৰি ছ'চাইটিক কিবা এটা প্ৰদান কৰি আছা, ছাৰ্ভিচ দি আছা, তুমি একো বিচাৰিব নালাগিব, ছেল্ফলেছনেছ তেনেকৈ কাম কৰিব লাগিব, ঠিক আছে। কিন্তু যেতিয়া ছ'চাইটিয়ে এটা বেয়া কাম কৰাৰ কাৰণে তোমাক কণ্ডেম কৰিব, তেতিয়া তুমি সেইটো ভাবিব নালাগে যে ডেট ছ'চাইটিৰ কাৰণে কাম কৰিলোঁ, ছ'চাইটিৰ মানুহে মোক একচেপ্ট কৰা নাই, মোক কণ্ডেম কৰি দিলে আজি এটা সামান্য ভুলৰ কাৰণে, মই কাম নকৰোঁ আৰু, সেইটো ক'লে কিন্তু নহ'ব। ছ'চাইটিৰ প্ৰতি তোমাৰ হাই টলাৰেঞ্চ থাকিব লাগিব, তুমি ভাল কাম কৰি থকাটো কণ্টিনিউ কৰি যাব লাগিব। ইট ব্ৰিং ইনক্লুচিভনেছ এণ্ড অবজেক্টিভিটি, নিউট্ৰেলিটি ইন ডিচিশ্যন মেকিং। Example, acceptance for LGBTQ community leads to bring them in the mainstream of development by extending government's welfare scheme.
তো গভৰ্ণমেণ্টৰ ৱেলফেয়াৰ স্কিম আনিছে যাতে LGBTQ কমিউনিটিবিলাকক তেওঁলোকে জাষ্টিছ দিব পাৰি, তেওঁলোকক সমান সুবিধা দিব পাৰে, অপৰচুনিটি দিব পাৰি, যাতে তেওঁলোকে পঢ়িব পাৰে, চাকৰি কৰিব পাৰে, ৰাইট। তেতিয়াহে তেওঁলোকে মেইন ষ্ট্ৰীম ছ'চাইটিৰ লগত লগ হ'ব পাৰিব, তেওঁলোকৰ ছ'চিঅ' ইকনমিক ষ্টেটাছটো উন্নত হ'ব, আৰু মেইন ষ্ট্ৰীম ছ'চাইটি তেওঁলোকক একচেপ্ট কৰিব। An eye for an eye will only make the whole world blind. Stubbornness and has often fueled human conflict throughout history, but a better future lies in our ability to understand our opponents, practice diplomacy and show compassion to resolve dispute. তো বৰ যেন জেট লাগি থকা তাৰ ফলত কি হ'ব, পুৰা জেৰা জেদি হৈ আছে, এইটোৱে সিটোৰ মাজত কনফ্লিক্ট আৰু বাঢ়ি যাব, কনফ্লিক্টৰ সমাধান নহ'বই, কথা চথা নাপাতে, মই কিয় যাম, সি আহক মোৰ ওচৰলৈ, মই কিয় চৰি ক'ম, সি কওক মই নকওঁ, এনেকুৱা ধৰণৰ জেৰা জেদি হৈ থাকিলে কনফ্লিক্টটো আৰু বেছিকৈ ইন্ধন পাব। গতিকে আমি এইটোৱে সিটো অপনেণ্ট হিচাপে এনিমিবোৰক বুজিব লাগিব, তেওঁলোকৰ যিটো কথা আছে সেইখিনি শুনিব লাগিব, নেগচিয়েট কৰিব লাগিব ডিপ্ল'মেটিকেলি, য'ত আমাৰ ইণ্টাৰেষ্টটো পূৰ হয় আৰু তেওঁলোকৰ ইণ্টাৰেষ্টটো পূৰ হ'ব। তেওঁলোকৰ ইণ্টাৰেষ্টটো পূৰ হৈছে কিন্তু আমাৰ ইণ্টাৰেষ্টটো কম্প্ৰমাইজ হৈছে, তেনেকুৱা হ'ব নোৱাৰিব। আমাৰ ইণ্টাৰেষ্ট কোনো ধৰণৰ কম্প্ৰমাইজ নোহোৱাকৈ সিহঁতৰ ইণ্টাৰেষ্ট ফুলফিল কৰিব পাৰিব লাগিব, এনেকুৱা ধৰণৰ নেগচিয়েশ্যন কৰিব লাগিব, তেতিয়াহে ডিছপিউটবিলাক ৰিজল্ভ হ'ব, সমাধান হ'ব। উই মাষ্ট বিকাম দ্য চেঞ্জ উই ৱান্ট টু চি ইন দ্য ৱৰ্ল্ড। আমি দেখিছোঁ কাৰাপশ্যন হৈ আছে, তো কাৰাপশ্যনটো নাইকিয়া হোৱাটো আমি বিচাৰিছোঁ, তাৰ কাৰণে আমি নিজে না ঘোচ ল'ম না ঘোচ দিম। মই পৃথিৱীখনত যেনেকুৱা ধৰণৰ পৰিৱৰ্তন হোৱাটো বিচাৰিছোঁ, তাৰ কাৰণে মই তেনেকুৱা প্ৰথমতে মই নিজে হ'ব লাগিব, মই নিজে এক্সাম্পল হ'ব লাগিব। মই যদি তেনেকুৱা হওঁ, মোক দেখি আৰু 3টা মানুহ হ'ব, তাক দেখি আৰু 9টা মানুহ হ'ব, তেনেকৈ গৈ থাকিব চেইন ৱাইজ। তেনেকৈ এদিন গোটেই দেশখন কাৰাপশ্যন ফ্ৰী হৈ যাব, গোটেই পৃথিৱীখন কাৰাপশ্যন ফ্ৰী হৈ যাব। মহাত্মা গান্ধী exemplified his ideals by sacrificing his successful law practice, adopting a simple life, leading the salt march, inspiring millions to fight for freedom without causing harm to the British. তো মহাত্মা গান্ধী এজন ছাকচেছফুল লয়াৰ আছিলে, তথাপি তেওঁ সেই কেৰিয়াৰটো বাদ দিছিলে, মানুহৰ কথা ভাবিছিলে। এটা চিম্পল লাইফ, মেটেৰিয়েলিষ্টিক হ'ব পাৰিলেহেঁতেন, গাড়ী বাংলা ল'ব পাৰিলেহেঁতেন, নল'লে। চিম্পল লাইফ, গাতে কাপোৰ এখন মেৰুৱাই পেলাই ঘূৰি ফুৰে, চিম্পল লাইফ এডপ্ট কৰিলে। ইণ্ডিয়াত আহিলে, চাউথ আফ্ৰিকাত থাকোঁতে এপাৰ্থাইডৰ এগেইনষ্টত মুভমেণ্ট কৰিলে, ইণ্ডিয়াত আহি পেলাই ফ্ৰীডম ষ্ট্ৰাগলত মুভমেণ্ট কৰিলে, ঠিক আছে, মানুহৰ কাৰণে নিজৰ জীৱনটো দি দিলে। কিমান লাখ লাখ মানুহক ফ্ৰীডম ফাইটাৰ বনালে, ফ্ৰীডম ষ্ট্ৰাগলত জইন কৰিবৰ কাৰণে, পাৰ্টিচিপেট কৰিবৰ কাৰণে ইনস্পায়াৰ কৰিলে। তথাপিও এনেকুৱা ধৰণৰ মুভমেণ্ট য'ত কোনো ধৰণৰ ভায়োলেঞ্চ নহয়, নন ভায়োলেঞ্চ ৰেজিষ্টেঞ্চ দেখাইছিলে, সত্যাগ্ৰহ আকোৱালি লৈছিলে, আৰু নন ভায়োলেঞ্চৰ বলত ব্ৰিটিছক ইণ্ডিয়াৰ পৰা খেদিবলৈ সক্ষম হৈছিলে। ট্ৰাষ্টিশ্বিপ, wealthy people should act as trustees of the trust that look after the welfare of the people. The idea of trusteeship makes it clear that wealth and resources, irrespective of who owns these, must help with the betterment of society and its entire people. তোমাৰ সম্পত্তি হৈছে, সম্পত্তি ঘটিছা, নিজৰ নীডটো পূৰ হৈছে, তাৰপিছত তুমি কি কৰিব লাগে, ছ'চাইটিৰ মানুহখিনি নীডটো পূৰ কৰিব লাগে। সেইটো হৈছে আইডিয়া অফ ট্ৰাষ্টিশ্বিপ। তোমাৰ তাত তুমি যদি এগাল অগাধ সম্পত্তি ঘটিছা, ৰিচ'ৰ্চেছ গোটাইছা, তেন্তে নিজৰ নীডটো পূৰ হৈছে তোমাৰ, তাৰপিছত সমাজৰ বাকীখিনি মানুহৰ নীডটো পূৰ কৰিবলৈ চেষ্টা কৰিব লাগে, ছ'চাইটিখন বেটাৰ কৰিবৰ কাৰণে চেষ্টা কৰিব লাগে, সমাজৰ মানুহক সহায় কৰিব লাগে। সেইটো হৈছে ট্ৰাষ্টিশ্বিপ কনচেপ্ট। ইট পুটছ দ্য অনাৰ্ছ অফ মেকিং দিছ হেপেন অন ধ'জ হু হেভ ৱেল্থ। দিছ ইজ এ ডাইৰেক্ট মেনিফেষ্টেশ্যন অফ হিজ ফিলচফি অফ নন ভায়োলেঞ্চ, that is the wealthy must do it of their own accord, unforced by external pressure. This idea put faith in human nature, that eventually people will do the right thing if you trust them. There is a lot of skepticism on the effectiveness of this approach to build an egalitarian society. But over the long term, in reality,
in the reality of the world we live in, this approach will be more sustainably effective. Relevance of idea of trusteeship. As I did not know trusteeship or key relevance ase. Prevailing inequality. Recently, the Oxfam report titled "Inequality Kills" was released. To Oxfam eta report uliaisile namto hol "Inequality Kills." The report pointed out a stark income divide worsened by COVID pandemic. To COVID pandemic lockdown lai gol, dhoni manor dhoni hoi gol, dukhiya manor dukhiya hoi gol. Income or jeto inequality heto bahi goi thikile. Globally in India, inequality contribute to the death of at least one person every 4 seconds. Inequality bolot 40 secondot eta holo manuhor mrityu hoise. Degrading environment. The emission of greenhouse gases is affecting the global climate, causing various catastrophic disasters and disease. Overexploitation of natural resources, minerals, oils, gas, and coal are renewable resources. Their use as materials and energy sources lead to depletion of earth reserve. তো প্ৰাকৃতিক সম্পদবোৰৰ অভাৰ এক্সপ্লইটেশ্যন হৈছে অইল হওক গেছ হওক কোল হওক মিনাৰেল হওক সেইবোৰ হ'ল নন ৰিনিউৱেবল এবাৰ খৰচ কৰি দিলে এবাৰ জ্বলাই দিলে আকৌ উভতাই নোপোৱা আৰু এবাৰ ইউজ কৰিলে আকৌ উভতাই নোপোৱা আৰু এবাৰ ইউজ হ'ব নন ৰিনিউৱেবল ৰিচোৰ্চ তো সেইবোৰ আমি একে মাইনিং কৰি কোৱেৰিং কৰি একদম পৃথিৱীৰ বুকুৰ পৰা উলিয়াই আছোঁ আৰু যধে মধে খৰচ কৰি আছোঁ তাৰ কাৰণে আৰ্থৰ যিবোৰ ৰিজাৰ্ভ আছে ফটাফট শেষ হ'বলৈ ধৰিছে ছাষ্টেইনেবল ডেভেলপমেণ্ট নাই আমাৰ ফিউচাৰ জেনেৰেশ্যনে কি খাব কি পিন্ধিব কি এনাৰ্জি ৰিচোৰ্চ পাব ভগৱানেহে জানে ট্ৰাষ্টিশ্বিপ প্ৰভাইড সলিউশ্যন ফৰ ভেৰিয়াছ চেলেঞ্জেছ অফ দ্য 21st century 21 শতিকাৰ বহুতকেইটা চেলেঞ্জেছৰ সলিউশ্যন দিছে ট্ৰাষ্টিশ্বিপে ছাষ্টেইনেবল কনজাম্পশ্যন হোৱাট ইজ ইনাফ ফৰ দ্য নিড উইদাউট হাৰ্মিং আদাৰ্ছ নিজৰ নিডটো পূৰ কৰা না কিমানখিনি কনজাম কৰা তাৰপিছত বেলেগৰ নিডটো পূৰ কৰা ডিগনিটি অফ লেবাৰ এনশ্বৰিং ডিচেণ্ট মিনিমাম লিভিং ৱেজ এণ্ড হিউমেন ৱৰ্কিং কণ্ডিশ্যনছ তো মিনিমাম লিভিং ৱেজ তুমি দিব লাগিব লেবাৰ ৰাখিছা এমপ্লয়ী ৰাখিছা সিহঁতক মিনিমাম লিভিং ৱেজটো দিব লাগিব আৰু ৱৰ্কিং কণ্ডিশ্যনটো হেল্থি হ'ব লাগিব হিউমেন হ'ব লাগিব ফ্ৰেণ্ডলি হ'ব লাগিব লেবাৰৰ ডিগনিটি তুমি প্ৰটেক্ট কৰিব লাগিব ইকুইটেবল ডিষ্ট্ৰিবিউশ্যন অফ ৱেল্থ more responsibility of the rich to take care of social welfare of the unprivileged. যিবোৰ বহুত ধনী মানুহ বিল গেটছ আম্বানী তেওঁলোকে কি কৰিব লাগিব ছ'চিয়েল ৱেলফেয়াৰ কাৰণে কামবোৰ কৰিব লাগিব বিশেষকৈ আণ্ডাৰ প্ৰিভিলেজৰ কাৰণে কামবোৰ কৰিব লাগিব তেওঁলোকৰ ৱেল্থটো ইকুৱেলি ডিষ্ট্ৰিবিউট কৰিব লাগিব আল্টিমেটলি সেইবোৰ মানুহৰ পৰাই তহঁতে টকা ঘটিছ প্ৰকৃতিৰ পৰা টকা ঘটিছ তো সেইবোৰ প্ৰকৃতিক উভতাই দে গছ গছনি লগাই দে ফৰেষ্ট কনজাৰ্ভেশ্যন কৰ মানুহক উভতাই দে মানুহকো সুবিধাবোৰ দি দে কাৰোবাৰ উপাৰ্জনৰ দায়িত্ব লওঁ কাৰোবাৰ পঢ়া শুনাৰ দায়িত্ব লওঁ তেনেকৈ ছ'চিয়েল ৱেলফেয়াৰ কৰ এনৰিচমেণ্ট অফ হিউমেন লাইফ দ্য কোৰ অফ গান্ধীয়ান এৰা আইডিয়া অফ ট্ৰাষ্টিশ্বিপ ইজ দ্য ডেভেলপমেণ্ট upliftment and enrichment of human life rather than a higher standard of living with scant respect for human and social values. So Gandhian idea trusteeship তাৰ কোৰটো কি ডেভেলপমেণ্ট কৰিব লাগিব আপলিফমেণ্ট কৰিব লাগিব এনৰিচমেণ্ট কৰিব লাগিব হিউমেন লাইফ ঠিক আছে তো আজিলৈ ইমানেই আছিলে গান্ধীজীৰ আৰু কেইটামান টিচিংছ আছে কিন্তু ভিডিঅ'টো দীঘলীয়া নকৰোঁ নেক্সট ক্লাছত আমি সেইখিনি কভাৰ কৰিম ঠিক আছে আজি ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ